তবন্ধক আমি জানিছোঁ যে বর্তমান এই কেদিনত কেবলমাত্র এ ডি ই চর্চা চলিছে এ ডিআর ই অর্থাৎ আসাম ডাইরেক্ট রিক্রুটমেন্ট এক্সামিনেশন তবন্তুসকল ইতিমধ্যে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সামৰ যি এক্সাম সেইটো অহা পোন্ধৰ ছেপ্টেম্বৰ তাৰিখে অনুষ্ঠিত হ'ব ত' বহুত শিক্ষাৰ্থীয়ে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি আছে যে এ ডি আৰ এ এক্সামৰ দিনাখন কি নিব লাগে কি নিব নেলাগে তো মই ভাবিলোঁ আপোনালোকক এই কথাটো ক্লিয়াৰ কৰা যাওক যে আপোনালোকে সেইদিনাখন এক্সামৰ দিনাখন কি নিব আৰু কি নিব নেলাগে তবন্তুসকল এই ভিডিঅ'টি বহুত ইম্পৰ্টেণ্ট হ'বলৈ গৈ আছে যিসকল শিক্ষাৰ্থী এ ডি আৰ এ এক্সাম দিবলৈ গৈ আছে তবন্তসকল তেতিয়াহ'লে ভিডিঅ'টি শেষলৈকে চাব আৰু এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবলৈ মোৰ এই চেনেলটি এটা পৰ্যন্ত যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি মোক আগলৈ এনেধৰণৰ নতুন নতুন ভিডিঅ' বনোৱাত প্ৰেৰণা যোগাব বুলি মই আশা ৰাখিলোঁ দবলগ আজিৰ মোৰ ভিডিঅ' দিলে মই আগবাঢ়ো হয় বন্ধুসকল পোন্ধৰ ছেপ্টেম্বৰ তাৰিখে পুৱা চাৰে দহটা বজাৰ পৰা ডেৰটা বজালৈ আপোনালোকৰ এক্সাম অনুষ্ঠিত হ'ব তিনি ঘণ্টীয়া এক্সাম হ'ব কেৱল মাত্ৰ ডেৰশ নম্বৰৰ ত' সময় বহুত অৰ্থাৎ এই এক্সামটো আপোনালোকে একদম কুল একদম কুল মাইণ্ডত দিব কাৰণ চব ডেৰশ নম্বৰৰ কুৱেচন ডেৰশটা আহিব ডেৰশ নম্বৰ থাকিব আৰু সময় দিছে তিনি ঘণ্টা মানে সময়ৰ অভাৱ নাই আপুনি একদম লাহে ধীৰে নিজ নিজ ইচ্ছামতে আপুনি কৰি গ'লেও চিৰিয়েলি আপুনি কৰি যাব একদম কোনো কুৱেশ্যন যাতে আপুনি এৰি থৈ নাহে কিন্তু বন্ধুসকল আপোনালোকে যদি জানে সেইটে করব কারণ নেগেটিভ মার্কিং সিস্টেম আছে আর নিগেটিভ মার্কিং সিস্টেমের পর বাঁচি থাকি আপনি আপোনাৰ কনফার্ম এই হব লাগে আপুনি আপনি অ' এম আৰটো ফিল আপ কৰিব আদাৰৱাইজ সেই কুৱেশ্যন আপুনি টাচ কৰিব নালাগে যিটো কুৱেশ্যন আপোনাৰ যিটো ন'লেজৰ বাহিৰত হয় আপুনি যিটো যদি নেজানে সেইটো আপুনি ফিল আপেই কৰিব নালাগে টাচ কৰিবই নালাগে তোমালোকৰ যিটো জানে সেইটো টাচ কৰিব অৰ্থাৎ আপুনি যদি ডেৰশটা কুৱেশ্যনৰ ভিতৰত মিনিমাম আপুনি যদি চেভেণ্টি বা এইট্টি কুৱেশ্যন যদি আপুনি এটেম্প কৰে দেন তেতিয়াহ'লে আপোনালোকৰ যিটো জব চিকিউৰিটি আপোনালোকে পাব নিশ্চয় পাব যিহেতুকে ডেৰশটা কুৱেশ্যন ক্লিয়াৰ কৰা ডেৰশটা কুৱেশ্যন এটেম্প কৰা শিক্ষাৰ্থীজনে ডেৰশ নম্বৰ নাপায় কাৰণ তেওঁৰো নিগেটিভ মাৰ্কিং ছিষ্টেম আছে ডেৰশ ডেৰশ কমপ্লিট হৈ নাযায় তো এইটো কাৰণে আপোনালোকে একদম সময়ৰ অভাৱ নাই যিহেতুকে লাহে ধীৰে কৰিব কিন্তু তেওঁলোকে এক্সামিনেশ্যন হলত এঘণ্টা আগত পাব লাগিব বুলি কৈছে অৰ্থাৎ আপোনালোকে চাৰে নটাৰ ভিতৰত একজাম হলৰ বা একজাম চেণ্টাৰত আপোনালোকে পাব লাগিব এটা কথা হ'ল কি নিব লাগিব বন্ধুকাল মই আপোনালোকক জনাই দিছোঁ বা আপোনালোকে ইতিমধ্যে এডমিট কাৰ্ডৰ জৰিয়তে গম পাইছে যে আপোনালোকেও এডমিট কাৰ্ড নিব লাগিব আৰু ফটো আইডেণ্ট আইডেণ্টি কাৰ্ড ফটো আইডেণ্টিটি কাৰ্ড আপোনাৰ আধাৰ কাৰ্ড ভোটাৰ আইডি বা পাছপ'ৰ্ট বা যিকোনো এটা ডকুমেণ্ট হ'ব পাৰে যিটো ডকুমেণ্ট আপোনাৰ এডমিট কাৰ্ডৰ লগত ছেম থাকিব লাগিব হয় বন্ধুসকল আপোনাৰ এডমিট কাৰ্ডৰ নাম ডেট অফ বাৰ্থ আৰু আপোনাৰ মা দেউতাকৰ নাম চেম থকা তেনেকুৱা ডকুমেণ্টহে আপোনালোকে ফটো আইডেণ্টিটি হিচাপে লৈ যাব ছাপ'জ আপোনাৰ এডমিট কাৰ্ডত যিটো নাম আছে সেই নাম বা সেই ডেট অফ বাৰ্থ যদি আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে মেটছ নাই তেতিয়াহ'লে আপুনি আধাৰ কাৰ্ডটো নিনি বেলেগ ডকুমেণ্ট নিব যিটো ডকুমেণ্টৰ সৈতে চেম বা মেটচ হৈ আছে লগতে বন্ধুসকল আপোনালোকে সেইদিনাখন এ টি এম কাৰ্ড নিব পাৰিব বা কেছ নিব পাৰিব এ টি এম আৰু কেছ এ টি এম কাৰ্ড নিব পাৰিব আদাৰৱাইজ আপোনালোকে কেছ কেইটকামান নিব পাৰিব এইটো লিমিট আছে কেছ কেইটকামান নিব পাৰিব মানে আপোনালোকে এ টি এম কাৰ্ড বা আপোনালোকৰ কেছ এডমিট কাৰ্ড ফটো আইডেণ্টিটি আৰু আপোনালোকৰ বল পেন এটা আৰু আপোনালোকে যদি ইচ্ছা কৰে তেতিয়াহ'লে ট্ৰেঞ্চপেৰেণ্ট ৱাটাৰ বটল আপোনালোকে নিব পাৰিব অৰ্থাৎ যিটো একদম চকুৰে খালী চকুৰে মণিব পাৰে দেখিব পাৰে আপোনালোকৰ ট্ৰেঞ্চপেৰেণ্ট পানীৰ বটল নিব পাৰিব কিন্তু বহুত শিক্ষাৰ্থীয়ে এইকেইটা বাদ দি বহুত শিক্ষাৰ্থীয়ে কিছুমান নিজৰ পোচাকত হওক নিজৰ নিজৰ বডিত তেওঁলোকৰ কিছুমান অৰ্ণামেণ্টছ কিছুমান থাকে বা কিছুমান তেওঁলোকৰ মেটেৰিয়েলছ কিছুমান থাকে যিবোৰ মেটেৰিয়েলছ আপোনালোকে এৰা মানে এৰাই চলিব লাগিব সেনেকুৱা নিব নালাগে প্ৰথম কথাটো হৈছে আপোনালোকে মোবাইলটো নিবই নালাগে বইচ ল'ৰাসকলৰ ক্ষেত্ৰত মই জনাই দিওঁ মোবাইলটো নিব নালাগে লগতে বন্ধুসকল আপোনালোকৰ ৱাট্ছ এই ৱাটচটো আপোনালোকে নিব নেলাগে ৱাটচটোৱে কি হয় এনালগ হওক বা ডিজিটেল ৱাটচ হওক আপোনালোকে নিবই নালাগে কাৰণ যিটো আপোনালোকৰ চেকাৰ আছে চেকিং যিটো মেচিন থাকিব সেই মেচিনত মেটেলৰ বস্তুটোৱে কি কৰে ডিটেক্ট কৰে অৰ্থাৎ আপুনি যদি ৱাটচটো লগাই দিয়ে তেতিয়াহ'লে আপোনালোকৰ সেই যিটো চেকাৰটো চেকিং চেণ্টাৰত কি হ'ব আপোনালোকৰ বাজি থাকিব তো সেইটো কাৰণে আপোনালোকৰ মেটেলিক বস্তু কোনো ধৰণৰ নিব নালাগে ৱাটচ হওক মোবাইল হওক লগতে আপোনালোকে নিব নালাগে বেল্ট অৰ্থাৎ আপোনালোকে পেণ্ট পিন্ধি যাব কিন্তু বেল্ট লগাই নাযাব কাৰণ বেল্টটোত আপোনালোকৰ মেটেল বস্তু থাকিব সেই মেটেল বস্তু যদি থাকে তেতিয়াহ'লে সেই যিটো চেকাৰ মেচিনটোৱে কি কৰিব আপোনালোকৰ চেক কৰিব আৰু সেইটোৱে ডিটেক্ট কৰি পেলাই আপোনালোকৰ সেইটো এটা চাউণ্ড আহি যাব সেইটো কাৰণে আপোনালোকে বেল্ট পিন্ধি যাব নালাগে আৰু পৰাপক্ষত আপোনালোকে জোতা নিপিন্ধি হাৱাই চেণ্ডেল পিন্ধি যাব কাৰণ বন্ধুসকল আপোনালোকে জোতা খুলিব লাগিব তাত মোজা পিন্ধিব লাগিব এইটো এটা সময় এটা যিহেতুকে আপোনালোকক ৰুমতে লৈ যাব ৰুমত গৈ আপোনালোকৰ জোতা খুলি পেলাই জোতা খোলাই পেলাই আপোনালোকক মোজা চোজা চেক কৰিব তো সেইটো কাৰণে আপোনালোকে পৰাপক্ষত হাৱাই চেণ্ডেল পিন্ধি যাব যাতে আপোনালোকৰ কোনো ধৰণৰ অসুবিধা নহয় পিন্ধি যাব পাৰিব কিন্তু আপোনালোকক খুলি পেলাই আকৌ পিন্ধিব লাগিব সেইটো কাৰণে এটা সময় ল'ব বা এটা আপোনালোকৰ অসুবিধাৰ সন্মুখীন হ'ব পাৰে সেয়ে আপোনালোকে জোতা পিন্ধি নাযাব যদি পাৰে আপোনালোকে হাৱাই চেণ্ডেল বা আপোনালোকে যিকোনো শ্লিপাৰ পিন্ধি যাব লগতে বন্ধুসকল ল'ৰাকৰ ক্ষেত্ৰত মই জনাই দিওঁ এই যে আপোনালোকে চেইন লগাই বা টাবিজ লগায় এই দুটা বস্তু আপোনালোকে নিবলৈ একদম মানে এইটো মানে আপোনালোকে ভাবিবই নালাগে এইটো নিবই নালাগে তাবিজটোৱে কি কৰে তাবিজটো একদম মানে এইটো ডিটেক্ট কৰে তাবিজটোত কাৰণ মেটেল বস্তু আছে আৰু সেইটো ডিটেক্ট কৰি কি হয় তাৰ ভিতৰত কিবা বস্তু থাকিব পাৰে বুলি আপোনালোকে খুলি পেলাই দেখুৱাব লাগে বা খুলি থৈ যাব লাগে তো সেইটো কাৰণে তাবিজ বা অন্যান্য আপুনি যদি চেইন তেনেকুৱা কিবা লগায় তেতিয়াহ'লে সেইটো আপোনালোকে খুলি থৈ যাব লগতে আটাইতকৈ ইম্পৰ্টেণ্ট বস্তু আপোনালোকে বহুত শিক্ষাৰ্থী যিহেতুকে ওচৰৰ শিক্ষাৰ্থীবিলাকে বাইকত যাব বাইকত যোৱাৰ লগে লগে বন্ধুসকল আপোনালোকৰ বাইক কি থাকিব বাইক কি কিন্তু আপোনালোকে এক্সামিনেশ্যন হলৰ ভিতৰত নিব নোৱাৰে কাৰণ বন্ধুসকল বাইক কি এটা মেটেল বস্তু আৰু মেটেলিক বস্তুৱে সেই যিটো চেকাৰটোৱে ডিটেক্ট কৰিব তো সেইটো কাৰণে বন্ধুসকল যদি পৰাপক্ষত আপোনালোকে বাইক নিয়ে তেতিয়াহ'লে লগৰ এজন লৈ যাব যাতে তেওঁ বাহিৰত ৰৈ থাকে আপুনি সেই সম্পূৰ্ণ বস্তুখিনি থৈ যাব পাৰে কাৰণ আপুনি বাইক কি ভিতৰত নিব নোৱাৰিব বা গাড়ীৰ যিটো কি সেইটো আপোনালোকে আনকি ভিতৰত নিব নোৱাৰে আৰু লগতে বন্ধুসকল মই আপোনালোকক জনাই দিওঁ বেগ পৰাপক্ষত আপোনালোকৰ যিটো বেগ পেকটো নিনিলে ভাল কাৰণ বেগ পেক আপোনালোকে থোৱা জেগা নেপাব তাত থোৱা জেগা পাব কিন্তু আপোনালোকৰ ৰিষ্টি হ'ব তো সেইটো কাৰণে আপোনালোকৰ যদি পাৰে বেগটো নিনিব কেৱল মাত্ৰ আপোনালোকে এডমিট কাৰ্ডটো ভৰাই যাওক আৰু আপোনালোকৰ যিটো বল পেন এটা আৰু ফটো আইডেণ্টিটি এটা আৰু লগতে কেছ কেইটকামান লৈ যাওক বেলেগ একো নিব নালাগে আপোনালোকৰ নিশ্চিন্ত মানে পৰীক্ষাটো দি আহি পেলাই আৰামত ওলাই আহিব পাৰিব কাৰণ যিহেতুকে তিনি ঘণ্টা আৰু এঘণ্টা আগত আপুনি ওলাই আহি তাত গৈ পাব লাগিব চাৰি ঘণ্টা আপোনাৰ সময় তো চাৰি ঘণ্টাত আপুনি এইবিলাক বস্তুৰ পৰা এৰাই চলিব লাগিব এইফালে বন্ধুসকল আমি যদি গাৰ্লছৰ ক্ষেত্ৰত চাবলৈ যাওঁ ছোৱালীবিলাকৰ ক্ষেত্ৰত মই জনাই দিওঁ ছোৱালীবিলাকৰ বহুত অৰ্ণামেণ্টছ থাকে ত' সেইদিনাখন যাতে কোনো ধৰণৰ অৰ্ণামেণ্টছ তেওঁলোকে পিন্ধি নাযায় কাণফুলি অকণমান আপোনালোকৰ কি হ'ব কাণফুলিটো চেক কৰিব কিন্তু এইটোৱে এলাও কৰিব কিন্তু পৰাপক্ষত আপোনালোকে যদি পাৰে একদম সৰু আৰু চিম্পুল আপোনালোকে কাণফুলি এইবিলাক লগাই যাব নাকফুলি এইবিলাক ডিটেক্ট কৰে হয় বাজিব কিন্তু আপোনালোকে সেইবোৰ নিব পাৰিব এলাও আছে কিন্তু আপোনালোকে একদম কি কৰিব যাতে ছিম্পুল বস্তুবিলাক লৈ যাব বেগ আপোনালোকে কোনোপধ্যেই নিব নোৱাৰে সেইটো কাৰণে বেগটো আপোনালোকে বাহিৰতে থৈ যাব লাগিব আৰু আপোনালোকৰ বেগত ছোৱালীবিলাকৰ বেগত বহুত কিছুমান বস্তু থাকে সেইমান আপোনালোকে সেই বেগটো নিনিলে ভাল বা যদি নিয়ে আপোনালোকে কোনোবা বা হওক বা কোনোবা লগৰ হওক আপোনালোকে বাহিৰত থৈ যাব যাতে সেই চিতা কৰিব পাৰে তো আপোনালোকে ছোৱালীবিলাকে এই বস্তু এই এই বস্তু কিনা লগতে মোবাইল ফোনটো একেবাৰে বৰ্জিত আছে লগতে আপনার ছোৱালী কিছুমানে বেল্ট লগাই যায় সেই বেল্টটো লগাই যাব নোৱাৰে কাৰণ বেল্টটোত মেটেলিক আছে মই ইতিমধ্যে আৰু সেই মেচিনটোৱে ডিটেক্ট কৰে তো কাৰণে আপোনালোকে এইটো লগতে আপোনালোকৰ আটাইতকৈ ইম্পৰ্টেণ্ট বস্তু বেংগলছ কিছুমান ছোৱালী এইবিলাকে লগায় বেংগলছবিলাকে লগাই যায় তো এইবিলাকো কি কৰে ডিটেক্ট কৰে প্লাষ্টিক হ'লে বেলেগ কথা কিন্তু যদি মেটেলিক বস্তু হয় তেতিয়াহ'লে এইটোৱে কি কৰে ডিটেক্ট কৰে আৰু আপোনালোকে ভিতৰত সোমোৱাবলৈ বা ভিতৰত সোমোৱাব নোৱাৰিব এইবিলাক বস্তু তো লগতে জোতাৰ কথা মই ইতিমধ্যে কৈছোঁ ল'ৰাবিলাকৰ ক্ষেত্ৰতো কৈছোঁ ছোৱালীবিলাকৰ ক্ষেত্ৰতো কৈছোঁ যোৱা জোতা বা তেনেকুৱা মোজা পিন্ধিবা যোজা তেনেকুৱা পিন্ধি যাব নালাগে আপোনালোকে হাৱাই চেণ্ডেল সহজতে খুলিব পৰা সহজতে পিন্ধিব পৰা তেনেকুৱা চেণ্ডেল বা শ্লিপাৰ আপোনালোকে পিন্ধি যাব যাতে আপোনালোকৰ কোনো ধৰণৰ অসুবিধা নহয় তো বন্ধুসকল এইকেইটা সাৱধানতা আপোনালোকে অৱলম্বন কৰিব লাগিব একজামিনেশ্যনৰ দিনাখন যিহেতুকে বন্ধুসকল আছাম পাব্লিক একজামিনেশ্যন এক্ট ইতিমধ্যে অসম চৰকাৰে এইটো আইনটো জাৰি কৰিছে আৰু এই আইনৰ ভিত্তিত আপোনালোকে যদি এই আইনসমূহ উলংঘন কৰে তেতিয়াহ'লে আপোনালোকৰ আপ টু কোটি টকা পৰ্যন্ত আপোনালোকৰ জৰিমনা আছে আৰু দহ বছৰ পৰ্যন্ত আপোনালোকৰ কাৰাবাৰ আছে তো সেইটো কাৰণে বন্ধুসকল আপোনালোকে একদম নিজ ফালৰ নিজৰ ফালৰ পৰা একদম ছেফ চাইডত থাকিব যাতে কোনো ধৰণৰ অসুবিধা কোনো ধৰণৰ প্ৰব্লেম ক্ৰিয়েট নহয় আপোনাৰ দ্বাৰা হয় বন্ধুসকল আপুনি নিজেই একদম চিম্পুল একদম সহজভাৱে একজামটো দিব যিহেতুকে তিনি ঘণ্টীয়া এক্সাম কেৱল মাত্ৰ ডেৰশ নম্বৰৰ সময় বহুত এক্সামৰ টেনশ্যন একোৱেই ল'ব নালাগে আপুনি যদি এতিয়া পৰ্যন্ত একো প্ৰিপেৰেশ্যনেই কৰা নাই বা ভালকৈ আপুনি আই প্ৰিপেৰেচন বা ৰিভিজন দিব পৰা নাই তথাপিও আপুনি একদম টেনশ্যনে থাকিব আপোনাৰ ছাবকনচিয়াছ মাইণ্ডে কি কৰিব সম্পূৰ্ণ ক্লিয়াৰ কৰি দিব সময় বহুত আছে কাৰণ সময় যদি থাকে ভাবিবলৈ আমি সময় পাম কিছুমান কুৱেশ্যন আমাৰ একদম সহজতে আধা ঘণ্টাত কিছুমান কুৱেশ্যন আমাৰ প্ৰায় বিছ ত্ৰিছটা কুৱেশ্যন আপোনাৰ আধা ঘণ্টাত ক্লিয়াৰ হৈ যাব তো বাকী যিটো আঢ়ৈ ঘণ্টা আপোনালোকে ভাবিবলৈ সময় পাব আৰামত ভাবি ভাবি পেলাই আপোনালোকে ঐ আমাৰ ফিল আপ কৰিব পাৰিব আৰু যিসকল শিক্ষাৰ্থীৰ মেথছত দুৰ্বল মেথছত উইক সেই শিক্ষাৰ্থীসকলক মই জনাই দিওঁ মেথছত যদি উইক তেতিয়াহ'লে ফৰ্মুলাকেইটা হ'লেও আপোনালোকে চাই যাব কারণ যেহেতুকে মেথস করবলে আপনাদের সময় পাব দেরক হলেও আপনাদের এঞ্চার উলিয়াব তো বন্ধুকাল তো আপনাদের এই কীটা সাবধানতা অবলম্বনের জড়িয়ে এ ডি আৰ ই টু পইণ্ট জিৰ' এক্সামটো সুন্দৰভাৱে এপেয়াৰ আৰু ক্ৰেক কৰিব পাৰিব যাতে আপোনাৰ চাক চাকৰিটো সুনিশ্চিত আপুনি নিজেই কৰিব পাৰিব তোমালোক তেতিয়াহ'লে আজিৰ ভিডিঅ'টিক ইমানেই আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'টিয়ে কিনচেট হ'লে উপকৃত কৰিব পাৰিছে আৰু এই ভিডিঅ'টি আপোনাক যদি সঁচাকৈ উপকৃত হোৱা যেন অনুভৱ হৈছে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰাৰ লগতে এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবলৈ মোৰ এই চেনেলটি এতিয়া পৰ্যন্ত যদি ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি মোক আগলৈ এনেধৰণৰ নতুন নতুন ভিডিঅ' আপনার প্রেরণা আৰু রাখলো আর এইভাবে চোৱাৰ বাবে আপনার অশেষ ধন্যবাদ জয় আয়